এই ভিডিঅ'ত জাষ্ট এটা ডিছক্লেমাৰ হয়, তোমালোকে মেইন ভিডিঅ' ইয়াৰ পাছত পাবা। যোনে ভিডিঅ' কালিৰ ভিডিঅ'ত কি হয় কমপ্লিট ফিজিক্স ইন 5 days প্লেন চালা, তোমালোকক চবে লাষ্টলৈকে চাবা দেই। একদম লাষ্ট মানে একদম নমস্কাৰলৈকে, কাৰণ মানে থেংক ইউ লোকে নমস্কাৰলৈকে কৈ পালোঁ লাষ্টলৈকে, তেতিয়াহে তুমি গোটেই কেছটো বুজিবা। মানে কিছুমান পইণ্ট মানে খেলি মেলি মই আগতে কৰিলোঁ, আকৌ কিছুমান পইণ্ট পাছত কৈছোঁ, মানে তেতিয়াহে লিংক কৰিব পাৰিবা, নহ'লে মানে বুজি নাপাবা ভিডিঅ'টো, ঠিক আছে। হে গাইজ, পুনৰবাৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম এগ্ৰিপ আছে। তো মেইন ভিডিঅ' যিটো ক্লাছ 12 ফিজিক্স ইন 5 days কমপ্লিট ফিজিক্স কেনেকৈ ৰিভাইজ কৰিব লাগে, কোনোবা যদি পাছ হ'ব বিচাৰে কেনেকৈ কি কৰিব লাগে, আৰু যদি কোনোবা আধা পঢ়িছে কেনেকৈ গোটেই সোপা মই তাত কোৱা পাছতো বহুত ষ্টুডেণ্টছে অকল কুৱেশ্যন ছাৰ আপুনি কোৱাকেইটা কমন আহিবনে, ছাৰ আপুনি কোৱা ইম্পৰ্টেণ্ট সেইকেইটা কুৱেশ্যন আহিবনে, সেইকেইটা কৰিলে হ'বনে? কিয় ভাই কিয়? মই তোমালোকক ইমান ভালকৈ কৈছোঁ যে NCERT কৰা, NCERT দিয়া ইম্পৰ্টেণ্ট কুৱেশ্যনছ কৰা, আৰু সেইটো ভিডিঅ'ত মই অলৰেডি কৈছোঁ কোনকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন কোনজন ছাৰে এইবোৰ দি থৈছে, সেইবোৰ গোটেই সোপা ক'লোঁ। আৰু তথাপিও তোমালোকক কোৱা ছাৰ সেইকেইটা ইম্পৰ্টেণ্ট, সেইকেইটা এক্সামত আহিবনে? আৰু কিছুমানে কয় মডেল পেপাৰ, ছাৰ মডেল পেপাৰ কৰিম নে, ছাৰ CBSE চেম্পল PYQ কৰিম নে, CBSE PYQs কৰিম নে আৰু কি কয় এইটো এক্সাম মাষ্টাৰ কৰিম নে? হোৱাই? মই তোমালোকক কি কৈছিলোঁ, চবত কৈছোঁ তোমালোকে ইম্পৰ্টেণ্ট এক্সাম্পলছবোৰ কৰা, এক্সাম্পলৰ পাছত তোমালোকে এক্সাৰচাইজ কৰা, এক্সাৰচাইজ পাছত তোমালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আছামৰ 5 বছৰটো কৰা। সেইটোৱে নকৰা আৰু তোমালোকে লাগি থকা মডেল পেপাৰ, এক্সাম মাষ্টাৰ, CBSE চেম্পল পেপাৰ, CBSE PYQs কিয় বাৰু? মোক এটা কথা কোৱা, যদি তোমালোকে NCERT নপোৱা, তাত NCERT বহুত বেছিক কথা আছে, আৰু সেই বেছিকৰ যদি আৰু এক্সাম্পল তোমালোকে দেখিছা নে, এক্সাম্পল কেনেকুৱা আছে ফিজিক্সৰ? যদি তোমালোকে সেইকেইটাই নোৱাৰা, তোমালোকে মডেল পেপাৰ কেনেকৈ কৰিব পাৰিবা? যে তোমালোকৰ মডেল পেপাৰ লাগি আছে, আৰু এই সময়ত তোমালোকে মডেল পেপাৰ কৰিম বুলি কিয় ভাবিছা? বায়' আৰু মেথছত তোমালোকৰ মডেল পেপাৰৰ ওপৰত কিমানটা কুৱেশ্যন আহিলে? হা, মডেল পেপাৰৰ কুৱেশ্যন আহিলে, মই মানিলোঁ আহিলে এটা দুটা 10 মাৰ্কৰ আহিব, বাকী 60 মাৰ্কছ ক'ৰ পৰা আহিব? বাৰু মই মানিলোঁ যে তোমাৰ এক্সামত গোটেই সোপা কুৱেশ্যন মডেল পেপাৰ পৰা আহিলে, ঠিক আছে, এইটো ফিচাৰ আহিলেই বোলে, তোমালোকে সেইটো কৰিব পাৰিবা নে নোৱাৰিবা? পাৰিবা, কাৰণ তোমালোকে বেছিক কনচেপ্ট আৰু সেই কনচেপ্টৰ ওপৰত কুৱেশ্যনছ যোনবোৰ কৰিব লাগে NCERT কৰিছা, NCERT এটা বেছ হয়। যদি তোমালোকে বেছে নপঢ়ি পিনি তোমালোকে যে ডাইৰেক্ট সেইবোৰ কুৱেশ্যনছ কৰিবলৈ যোৱা, হাউ কেন ইউ এবল টু ডু ফিজিক্স? মই ইয়াত ফাইনেল কৈ দিছোঁ, তোমালোকক মই যি কুৱেশ্যন NCERT কৰিবলৈ কৈছোঁ, যোনজন ছাৰক চাবলৈ কৈছিলোঁ, সেইজন ছাৰৰ ভিডিঅ' তুমি চোৱা, তাত যি কুৱেশ্যন কৈছে সেইকেইটা কৰা, ঠিক আছে। আৰু সেই ভিডিঅ'টোত যোনটো কমপ্লিট ফিজিক্স ইন 5 days বুলি দিছোঁ, তাত মই অলৰেডি গোটেই সোপা ফিজিক্স পঢ়াত কি প্ৰব্লেম আহে কৈ থৈছোঁ, আৰু তাৰ চলিউশ্যনো দিছোঁ কি কৰিব লাগে। আৰু তথাপিও তোমালোকে নিউমেৰিকেল প্ৰব্লেম হৈছে, ভিডিঅ'টো তোমালোকে কমপ্লিটটো চোৱা, আধা ভিডিঅ' চাই পিনি তোমালোকে কিয় কমেণ্ট কৰা? হা, আৰু এটা কথা, আৰু এটা বহুতে কয় মানে তোমাৰ সেই কি কয়, মই যোনবোৰ চেপ্টাৰ্ছ ক'লোঁ 49 মাৰ্কছৰ চেপ্টাৰ্ছ, সেইকেইটা চাই পাছ হৈ যামনে? চিয়'ৰ নে? অবভিয়াছলি চিয়'ৰ। কিন্তু তাৰ কাৰণে তোমালোকে সেই যিমানটা চেপ্টাৰ্ছ কৈছোঁ, সেইকেইটা চেপ্টাৰ্ছ ভালকৈ 100% পঢ়িব লাগিব ন। যদি তোমালোকে একোৱে পঢ়া নাই আৰু যদি সেইকেইটা চেপ্টাৰ্ছো ভালকৈ নপঢ়া, তেনেকৈ হাউ উইল আই চে ডেট ইউ উইল গেট 49, মানে 40 out of 49? তেতিয়া মই 35 বুলি ধৰিব লাগিব, বা 30 বুলি ধৰিব লাগিব। তোমালোকে যদি সেইকেইটা 100% নপঢ়িম, মই বোলে ক'লো তোমালোকে এইকেইটা পঢ়া, তোমালোকে 100% বোলে 40 পাবাই, নাপাব পাৰা ন, কাৰণ তোমাৰ ওপৰত ডিপেণ্ড কৰিব যে তুমি সেইকেইটা চেপ্টাৰ কিমান ভালকৈ পঢ়িছা। কিয় মানে আধা খাৰ কথা তোমালোকে ইমান অবুজ নহয় নহয়, তোমালোকে বুজিছা, মই তাত ইমান ভালকৈ বুজাইছোঁ নাই। আৰু আছামিছ মিডিয়ামৰ কাৰণেও মই তাতেই দি থৈছোঁ, তোমালোকে চোৱাটো চহি। PYQs নকৰি পিনি আৰু ইফালে আৰু PYQs ছাৰ কোনটো ইম্পৰ্টেণ্ট কুৱেশ্যন কৈ দিয়কচোন, কোনটো ইম্পৰ্টেণ্ট ডেৰিভেশ্যন কৈ দিয়কচোন। মই পেপাৰ বনাবলৈ যোৱা নাই, চবতকৈ মেইন কথা হা, মই পেপাৰ নাই বনোৱা। আৰু যোনে তোমাক ইম্পৰ্টেণ্ট কুৱেশ্যনছ দিয়ে, ইম্পৰ্টেণ্ট ডেৰিভেশ্যনছ দিয়ে, সেইকেইটা গোটেই এনালাইচিছৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পৰা, প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন যদি তোমালোকে কৰিছা, দেন তুমি নিজে পেটাৰ্ণটো দেখা পাবা। আৰু মই সেইটো কিয় ক'ব বিচৰা নাই, যদি মই সেইকেইটা কৈ দিওঁ তোমালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনে নাচাবা। আৰু এটা হেবিট হ'ব লাগে তোমালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চোৱা। আৰু সেইটো হেবিট বুলি নহয়, এটা যে সময় আছে বোলে তোমাৰ 2 দিন আছে, এই 2 দিনৰ ভিতৰত তোমালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন নিজে চাব লাগে, নিজে ট্ৰাই কৰিব লাগে, আফটাৰ হেভিং দ্য কনচেপ্টছ। কনচেপ্টটো নালাগে, এইফালে কনচেপ্টটো ভালকৈ নলয়, আকৌ ইফালে ভালকৈ NCERT নপঢ়ে, এইফালে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন নকৰে, আৰু কথা কয় মডেল পেপাৰৰ এক্সাম মাষ্টাৰ। আৰু এক্সাম মাষ্টাৰ আছে নেকি? যদি এক্সাম মাষ্টাৰ তোমালোকে কৰিব বিচাৰে, তাতো প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনটো অলৰেডি মাৰ্ক আছেচোন, সেইবোৰ তোমালোকে কৰিলে হ'ল। আৰু কি এক্সাম মাষ্টাৰ কুৱেশ্যন এনচাৰ কৰিলে হ'ব নাই? প্ৰথম NCERT কৰা, NCERT নকৰি পিনি তোমালোকে এক্সাম মাষ্টাৰ কিয় কৈছা? মই ভিডিঅ'ত ক্লিয়াৰ কৰিছোঁ নাই? এইকেইটা কথাকে তোমালোকে বাৰ বাৰ সুধিছা, মই তথাপিও একদম কাম হৈ পিনি গোটেই সোপা কমেণ্টৰ ৰিপ্লাই দিছোঁ। হ'ল। এতিয়া বহুতে সুধিছে যে মোৰ কেপাবিলিটি আছে নাই, কিছুমানে কমেণ্ট কৰিছে আৰ ইউ কেপেবল অফ গাইডিং আছ? মই যদি কেপাবল নোৱাহেঁতেন, তোমালোকে বায়' এক্সাম ভাল কৰিলা হয়, বায়' এক্সাম ভালকৈ প্লেন পালা হয়, তোমালোকে কি কয় আৰু বাকী অল্টি আৰু ML কেনেকৈ পঢ়িব কৈছোঁ সেইবোৰ পঢ়িব পাৰিলা হয়। ইমান দিন আগত ইমানটা ষ্টুডেণ্টছক মই গাইড কৰি আহিছোঁ, ইহঁতি কি ভাল মানে ইহঁতি কি এক্সামটো ভাল হৈছে বুলি ক'লে হয়। মই মেথছত কৈছিলোঁ, মই মেথছৰ ষ্টুডেণ্টক স্পেচিয়েলি কৈছিলোঁ যে বায়' পঢ়া বুলি, ইহঁতি বায়' নপঢ়িলে, এতিয়া মেথছো ভাল নহ'ল। এইটো কি? ইফ আই এম নট কেপেবল, হাউ উড আই টেল ডেট টু ইউ, হাউ কুড আই টেল ইউ এবাউট ডেট? আৰু মই কৈ থৈছোঁ যে মই মেথছত অকল পাছ হৈছোঁ, ঠিক আছে। মই সেইকাৰণে সেই ভিডিঅ'টোও তেনেকৈ পাছ হোৱা মতে বনাইছিলোঁ, ইনফেক্ট মই পাছ হোৱাতকৈ অলপ বেছি বনাইছিলোঁ, ঠিক আছে। মই সেইটো কিয় কৈছোঁ জানা নাই? 3 দিনত তোমালোকে 50+ আনে, কাৰণ মই পোৱা নাই 50+। বাট মই যোনটো প্লেন বনাইছিলোঁ মোৰ সময়ত 2 দিন গেপ আছিলে, সেই 2 দিনত মই লগৰক কৈছিলোঁ যে এনেকৈ মই পঢ়িম বুলি ভাবিছোঁ, তো কি কয় তয়ো এনেকৈ ক'ব। আৰু সি তেনেকৈ পঢ়ি পিনি, সি মানে তাৰ বায়' বেয়া গৈছিলে, মানে বায়' বহুত কম পাইছিলে, তো সেইকাৰণে সি মেথছটো তেনেকৈ পঢ়ি পিনি সি 55 নে 56 পালে।
বাট মোৰ বায়ো ভাল গৈছিলে, চ' মই অলৰেডি কনফিডেঞ্চ আছিলোঁ মইতো তাক ক'লো এনেকৈ পঢ়িম বুলি। বাট মোৰ এদিন নষ্ট গুচি গ'ল আৰু মই এদিনত যিমান পাৰোঁ চালোঁ আৰু তেনেকৈ মই মেথছটো জাষ্ট পাছ কৰি আহিলোঁ। ঠিক আছে, আৰু বাকীকেইটা মই কিমান ছাবজেক্টত কি পালোঁ সেইকেইটা মই গোটেই তোমালোকৰ হাই ছেকেণ্ডেৰী পাছত যেতিয়া ৰিজাল্ট আহিব তাৰ পাছত মই গোটেই এটা ভিডিঅ' বনাই দিম। তোমালোকে মই ক'ত পঢ়োঁ কি কৰি আছোঁ তোমালোকে সেই সুধিব নালাগে নহয়। সেইটো এটা কথা তোমালোকে জানিব লাগে। বাট সেইটো মই কৈছোঁ, মোৰ নাম ভৱেশ শ্ৰেষ্ঠ আৰু মই এজন BSc ইন কেমেষ্ট্ৰি ষ্টুডেণ্ট হয়। আৰু তোমালোকে এটা ক'বা চাগে, ছাৰ তেনেহ'লে আপুনি বায়'লজি কেনেকৈ গাইড কৰে, কেমেষ্ট্ৰি কেনেকৈ গাইড কৰে, ফিজিক্স কেনেকৈ গাইড কৰে আৰু মেথছ কেনেকৈ গাইড কৰে। মেথছটো কেনেকৈ গাইড কৰিলে মই কৈ দিলোঁ। ফিজিক্স কেনেকৈ গাইড কৰোঁ কাৰণ মোৰ ফিজিক্সো ছাবজেক্ট এটা আছে ডিগ্ৰীত। ঠিক আছে, আৰু বায়'লজি কেনেকৈ গাইড কৰিব পাৰোঁ, মই এটা নিট এস্পিৰেণ্ট আছিলোঁ বাট মই নিটটো পাছ কৰিব নোৱাৰিলোঁ। সেইটো বহুত ৰিজন আছে, সেইকেইটা মই তো পাছতকৈ ধুনীয়াকৈ শুনাম। বাট এতিয়া মেইন চিজ তোমালোকে এক্সামলৈ ফ'কাছ কৰা। আৰু এটা কৈছে কাৰ কাৰ মেথছ এক্সাম বেয়া গ'ল, এতিয়া কি কৰিম, ফেইল হ'লা। কিছুমানৰ বায়'লজি নাছিলে তথাপি মেথছতো ফেইল হ'ম বুলি আছে। ঠিক আছে, আৰু কিছুমানৰ বায়'লজি ভাল গ'ল, মেথছটো বোলে অলপ নাম্বাৰটো কম পাইছোঁ কিন্তু সিহঁতক মেথছটো অলপ পাছ লাগে। দেন তাৰ কাৰণে তুমি এটা অপশ্যন কৰিব পাৰা, ফিজিক্স আৰু কেমেষ্ট্ৰি ইমানেই ভাল কৰা যাতে টিচাৰ্ছে তোমাৰ বোলে ফিজিক্সৰ মাৰ্ক কেমেষ্ট্ৰি মাৰ্ক দেখিছে আৰু বোলে তুমি 30 মাৰ্ক যদি মেথছত তোমালোকৰ বোলে 27 বা 28 পাইছা, তেনে সেই কিবা এটা ক'ৰবাত ষ্টেপ মাৰ্কিং মিলাই পিনি তোমালোকৰ গ্ৰেছ মাৰ্কখিনি পাছ কৰি দিয়ক। ঠিক আছে, গ্ৰেছ মাৰ্ক দিবও পাৰে নিদিবও পাৰে, সেইটো ফিক্স নহয়। বাট এটা তোমালোকে সেইটো ভাবি থকাতকৈ যে পাছ হ'ম নে নহ'ম, গ্ৰেছ মাৰ্ক দিব নে, সেইটো ভাবি থকাতকৈ তুমি যদি ফিজিক্স আৰু কেমেষ্ট্ৰি কমপ্লিট ডেডিকেটলি পঢ়া দেন কিবা এটাতো ভাল হোৱা চান্স থাকিব ন। তোমালোকে টেনশ্যন কিয় লৈ থাকা, সেইবোৰ ইমান গাল বস্তু জীৱনত আছে টেনশ্যন ল'বলৈ, তোমালোকে নিজৰ বেষ্ট কিয় নিদিয়া। মই জানো এতিয়া বহুত ষ্টুডেণ্টছে বেষ্ট নাই দিয়া। ঠিক আছে, আৰু এটা কথা, এই যে মই কি কয় তোমাৰ কমপ্লিট ফিজিক্স ইন 8 days বুলি চবতকৈ প্ৰথমে ষ্টাৰ্ট দিছিলোঁ ফিজিক্সৰ, তাৰপিছত 5 days, এই দুটাৰ মাজত ডিফাৰেঞ্চ কি আছে, চবতকৈ প্ৰথম ফিজিক্সটো যোনে 8 daysত কৰিলে সেইটো বহুত ডিটেইলত পঢ়িব পাৰিব, একদম আৰামছে কৰিছে, তো সিহঁতৰ অবভিয়াছলি মাৰ্কছ বেছি অহা চান্সেছ আছে। বাট যোনে 5 daysত কৰিব, নিজে ভাবা 5 days আৰু 8 days 3 দিন এক্সট্ৰা পঢ়িব পাইছে সিহঁতি, তাত অলপ কম ডিটেইলত আছে কথাবোৰ, মানে ক্ৰিস্প আছে, আৰু তোমালোকে সেইটো একদম ভালকৈ মানে যোনে কমপ্লিট ফিজিক্স ইন 8 days ষ্ট্ৰেটেজিটো ফ'ল' কৰি আছে সিহঁতৰ এটা প্লাছ পইণ্ট আছে যে সিহঁতৰ এক্সামটো ভাল হোৱা 80% চান্স আছে, আৰু তোমালোকৰ 5 daysত 60 বা 70% চান্স আছে। ঠিক আছে, বাট যদি ভালকৈ সেইটো পঢ়ি যোৱা দেন অবভিয়াছলি তোমালোকৰ ভাল হ'ব ফিজিক্স। এণ্ড মই কৈছোঁহে যে ফিজিক্স মই প্ৰেডিক্ট কৰিছোঁ যে টান হ'ব পাৰে, মই হ'বই বুলিতো কোৱা নাই। আৰু সদায় এক্সাম লেভেল যদি ইমান আহে, তোমাৰ প্ৰিপেৰেশ্যন সদায় ইমান লেভেলত থাকিবই লাগিব, নহ'লে কেনেকৈ সেই এক্সামটো তুমি ভাল কৰিব পাৰিবা। যদি এক্সামৰ লেভেলে এইটো তুমি ইমান প্ৰিপেৰেশ্যন কৰি এইটো গেপটো কেনেকৈ তুমি ফুলফিল কৰিবা, কিন্তু যদি তোমাৰ এক্সামৰ লেভেল ইমান হয় আৰু তুমি ইমান পইচা তুমি এইটো আৰামছে ফুলফিল কৰিব পাৰিবা, সেইটো কথা বুজিবা অলপ। এণ্ড মেথছত কুৱেশ্যন বাহিৰৰ পৰা আহিলে, CBSE PYQs আহিলে, বা অলপ টান আহিলে পেপাৰ, বা অলপ লেণ্ডি আহিলে পেপাৰ, সেইবোৰ কথা যি হ'ল ভাবি নাথাকিবা। ময়ো ভুলতে কৈছোঁ আউট অফ চিলেবাছ আহিছে বুলি, বাট কিছুমানে কৈছে আহিছে, কিছুমানে কৈছে নাই হোৱা, তো যি আছে হৈ থাকিব দিয়া। এক্সামটো গ'ল হয়, আকৌ সেই এক্সামৰ বিষয়ে ভাবি নাথাকিবা, মুভ ফৰৱাৰ্ড আৰু ফিজিক্সৰ কাৰণে ফ'কাছ কৰা। এণ্ড এইটো কথাটো থাকি গৈছিলে যে ইম্পৰ্টেণ্ট ডেৰিভেশ্যনছ আৰু ইম্পৰ্টেণ্ট কি কয় কুৱেশ্যনছ বা ইম্পৰ্টেণ্ট টপিক্স, সেইবোৰ যদি ওপৰত তুমি ডিপেণ্ড হৈ পিনি যদি এক্সাম দিম বুলি ভাবিছা নহয়, তোমালোকে নপঢ়িলেও হ'ব। আৰু প্লিজ কমেণ্টত মানে ইম্পৰ্টেণ্ট ডেৰিভেশ্যনছ, ইম্পৰ্টেণ্ট তোমাৰ টপিক্স, ইম্পৰ্টেণ্ট কুৱেশ্যনছ দি দিয়ক বুলি এইটো নক'বা। দিছ চেনেল ইজ নট ফৰ ডেট, দিছ চেনেল ইজ ফৰ টেকিং ইউ টু দ্য ৰাইট পাথ। এই সময়ত তোমালোকে এতিয়া কোনটো ৰাস্তা ফ'ল' কৰিব লাগিব সেইটো দেখাব পাৰিম মই। ন' ডাউট ময়ো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন এনালাইচিছ কৰি পিনি ডেৰিভেশ্যনছ দিব পাৰোঁ যে এইকেইটা ইম্পৰ্টেণ্ট বুলি, টপিক্সটো দিব পাৰিম। বাট আই উইল ডেফিনেটলি মেক এ ভিডিঅ' অন টপিক্স যদি মোৰ মন যায়। তোমালোকে কাৰণ বহুত ষ্ট্ৰেছ কৰিলা, মই ভাবিছিলোঁ যে ইম্পৰ্টেণ্ট টপিক্সৰ ওপৰত এটা মানে ভিডিঅ' এটা দিম বুলি, বাট সেইটো দিলে আকৌ তোমালোক অকল সেইকেইটা পঢ়ি যাম, এইকেইটা অকল পঢ়ি গ'লে হ'বনে? জানা, অকল এইকেইটা যদি পঢ়ি যাওঁ 80+ পাম নে 70+ পাম নে? আৰে তুমি যদি 5 দিনত পঢ়ি পিনি ফিজিক্স দিম বুলি ভাবিছা, তোমালোকে 80+ কেনেকৈ ভাবিব পাৰিছা, মই সেইটোৱে বুজি পোৱা নাই। যদি প্ৰিপেৰেশ্যন একেবাৰে হৈ গ'ল, যদি তুমি ৰিভাইজ দি আছে, দেন ইউ কেন ষ্টিল থিংক ফৰ 80+। বা যোনে ষ্টাৰ্ট কৰি আছে তোমালোকে কেনেকৈ ভাবিছা, আৰু যাৰ 2টা বা 3টা চেপ্টাৰ আছে তোমালোকে কেনেকৈ ভাবিবা তোমালোকে 80+ পাবা বুলি? মই বেলেগ ইউটিউবৰ দৰে একদম থাম্বনেইলত ইমান পাবা 80+, 5 দিনত পঢ়ি 80+ পাবা এনেকৈ মই নকওঁ। যি প্ৰেক্টিকেল কথা মই অকল সেইটো কওঁ। আৰু ইম্পৰ্টেণ্ট ডেৰিভেশ্যন তোমালোকে এই ইম্পৰ্টেণ্ট ডেৰিভেশ্যন বিচাৰি দিয়ক, যিমান আছে কিতাপত গোটেই সোপা ইম্পৰ্টেণ্ট ডেৰিভেশ্যন কৰি যোৱা। ঠিক আছে, আৰু এটা কথা দেই, মই যোনে CBSE লেকচাৰ ফ'ল' কৰি আছে তোমালোকে চেলেবাছটো ভালকৈ চাবা দেই। তোমালোকে মানে এই চেলেবাছটো প্ৰিণ্ট আউট ওলাই ল'বা, এই গুগলত পাই যাবা AHSEC ক্লাছ 12 ফিজিক্স চেলেবাছ বুলি, তাত চাই ল'বা। মানে CBSE চেলেবাছ কিছুমান মানে তোমাৰ ডেৰিভেশ্যন ডিলিটেড আছে, বাট আছাম বৰ্ডত নাই। তো সেই টপিকৰ কাৰণে যোনটো মানে তোমাৰ কি কয় আছাম বৰ্ডত মানে যোনটো তোমাৰ ডেৰিভেশ্যনটো ডিলিটেড নাই, আৰু CBSE বৰ্ডত সেইবোৰ ডিলিট আছে, তো তোমালোকে সেইবোৰ ডেৰিভেশ্যন ক'ত পাবা? সেইবোৰ ডেৰিভেশ্যন জাষ্ট তুমি ইউটিউবত মাৰিলে হ'ল, ডেৰিভেশ্যন নাম মাৰিলা আৰু ক্লাছ 12 ফিজিক্স বুলি মাৰি দিবা, ডেৰিভেশ্যন তোমাৰ ইউটিউবত ভালকৈ ওলাই যাব। সেইকেইটা আৰামছে কৰি ল'বা, বুজিছা? তো এইটো ভিডিঅ'ত ইমানে আছিলে, একদম ভালকৈ পঢ়া, আৰু যদি ডাইভাৰ্ট হোৱা দেন আই ৱণ্ট হেল্প ইউ। মই কৈ দিছোঁ বোলে আৰু বোলে আকৌ বোলে এক্সাম মাষ্টৰ ফালে গৈছোঁ, আকৌ বোলে মোৰ মনটো বোলে ডাইভাৰ্ট আছে, প্লেন পোৱাৰ পাছত তুমি পঢ়া নাই, দেটছ নট মাই প্ৰব্লেম। মই তোমাক ডেডিকেশ্যন দিলোঁ, এটা পাঠ দিলোঁ, এটা হোপ দিলোঁ, এতিয়া সেই হোপটো তুমি নিজৰ ছাকচেছ কৰিবলৈ ট্ৰাই কৰা নে, সেই হোপটো বৰবাদ কৰা, সেইটো তোমাৰ ওপৰত কথা। আৰু যদি মটিভেশ্যন অহা নাই, আৰু বোলে সেই মেথ এক্সামটোৱে বেয়া হোৱাৰ কাৰণে যদি মনটো বেয়া হৈ আছে, দেন মনটো ভাল কৰা।
আৰু যদি মটিভেশ্যন অহা নাই নিজৰ মা পাপাৰ মুখখন চাই আহিবা যে তোমালোকক পঢ়াবলৈ মা পাপাই কিমান কষ্ট কৰি আছে তো সেইখন চাই তোমাৰ মটিভেশ্যনটো আহিব লাগে যদি সেইখন চাইও নাহে দেন I can't do anything for you there's no any other motivation greater than that ঠিক আছে তো সিমানে কৈছে সামৰিছোঁ থেংক ইউ নমস্কাৰ